এনেকে থাকে তো পাখিবোৰ পহাত চুকা পহাত চুকা পিটাৰ পাৰ্কাৰ ভিডিঅ' কৰিলে এনে মেমৰিজ ব্ৰিং বেক ইউ ইণ্ডিয়ান কি এনে কৰিম তুমি কলেজ এখন পঢ়িছা গোটেইখন এক্সপ্ল'ৰ কৰা নাই তুমি মানে পিয়'ৰ এক্সট্ৰোভার্ট গম পাইছা নাই কিন্তু ইন্দ্ৰাণী কি কেনেকুৱা দেখুৱাব দেখুৱা ইন্দ্ৰাণী দেখুৱা ইন্দ্ৰাণী দেখুৱা নাই দেখুৱা নাই ন' পষ্ট ইন্দ্ৰাণী দেখুৱা ডিপাৰ্টমেণ্ট অফ এন চি চি আমাৰ ইয়াৰ চুকত আছে।